নমস্কাৰ বন্ধুবান্ধৱীসকল, আজি আমি এই ভিডিঅ'টোত আলোচনা কৰিম আমাৰ অসমত যিবিলাক নেকি বি এড কলেজ আছে, অৰ্থাৎ প্ৰাইভেট আৰু গভৰ্ণমেণ্ট। তো এই কলেজবিলাকত আপোনালোকৰ ছিট কেপাচিটি কিমান কৰি আছে, তাৰ উপৰি আপোনালোকে যদি প্ৰাইভেট নাইবা গভৰ্ণমেণ্ট বি এড কলেজ এখনত যদি এডমিশ্যন কৰিব বিচাৰে, তো আপোনালোকৰ এডমিশ্যন ফিজ কিমান পৰিব, ফাৰ্ষ্ট ইয়াৰ এডমিশ্যন ফিজ, তাৰ উপৰি ছেকেণ্ড ইয়াৰ এডমিশ্যন ফিজ, তো এনেদৰে আপোনালোকৰ টোটেল কিমান খৰচ হ'ব, তো এই সকলোবিলাক বিষয় এই ভিডিঅ'টোতে আলোচনা কৰিম। তো আপোনালোকে ভিডিঅ'টো শেষলৈ চাব। আৰু আপোনালোকক জনাওঁ যে ইয়াৰ আগৰ ভিডিঅ'ত আমি ডিছকাছ কৰিছিলোঁ গুৱাহাটী ইউনিভাৰ্চিটিৰ বি এড কমন এণ্ট্ৰেঞ্চ এক্সামৰ বিষয়ে, অৰ্থাৎ আপোনালোকৰ যোগ্যতা কিমান লাগিব, আপোনালোকৰ ছিলেবাছ, কুৱেশ্যন পেপাৰ, আপোনালোকৰ এক্সামিনেশ্যন চেণ্টাৰ, এই সকলোবিলাক বিষয়ে আমি আগৰ ভিডিঅ'টোত ডিছকাছ কৰিছিলোঁ। তো আপোনালোকে সেই ভিডিঅ'টো এবাৰ চাই ল'ব। তো আজি আমি এই ভিডিঅ'টোত বিশেষকৈ আমি ইনটেক ছিট কেপাচিটি বি এড কলেজবিলাকৰ, তাৰ ওপৰত এডমিশ্যন ফিজ কিমান পৰিব গভৰ্ণমেণ্ট এণ্ড প্ৰাইভেট, সেই বিষয়ে আলোচনা কৰিম। আৰু আপোনালোকক জনাওঁ যে আপোনালোকে যেতিয়া বি এড এণ্ট্ৰেঞ্চ এক্সামৰ বাবে অনলাইন এপ্লিকেশ্যন ছাবমিট কৰিব নাইবা বি এড এডমিশ্যনৰ কাৰণে অনলাইন এপ্লাই কৰিব, তেতিয়া আপোনালোকে তাতে কলেজবিলাক আপোনালোকে ছিলেক্ট কৰিব লাগিব, যে আপোনালোকে কোনখন কলেজত বি এড কোৰ্চ কৰিব বিচাৰে। আপোনালোকে সেই কলেজবিলাক পাৰফৰ্মেঞ্চ হিচাপত আপোনালোকে ছিলেকশ্যন কৰিব লাগিব, আৰু আপোনালোকে সেই কলেজবিলাকতে আপোনালোকে ছিলেকশ্যন লাভ কৰিব পাৰিব। আৰু আপোনালোকে পাৰফৰ্মেঞ্চবিলাক ছিলেক্ট কৰোঁতে কলেজবিলাক আপোনালোকে কেইটামান কথা মনত ৰখাটো দৰকাৰ। হয়তো আপোনালোকে সকলোৱে বিচাৰে যে কলেজখন আপোনালোকৰ লোকেশ্যনত, অৰ্থাৎ আপোনালোকৰ ঘৰৰ ওচৰতে হোৱাটো বিচাৰে, আপোনালোকৰ চিটি বা টাউনৰ ওচৰতে। কিন্তু আপোনালোকে এই কথাটো জানিব লাগিব যে সেই কলেজখনত আপোনালোকৰ ছিট কেপাচিটি কিমান আছে, কাৰণ কিছুমান গভৰ্ণমেণ্ট বা প্ৰাইভেট কলেজবিলাকত চাবলৈ গ'লে ছিট কেপাচিটিও কিছুমান 30 ছিট থাকে, কিছুমান 50 আৰু কিছুমান 100 কেপাচিটি, এনেধৰণে ছিট কেপাচিটি থাকে। তো আপোনালোকে সেই ছিট কেপাচিটিবিলাকো আপোনালোকে গুৰুত্ব দি আপোনালোকে কলেজকেইখন আপোনালোকে ছিলেকশ্যন কৰিব। কাৰণ কি হয়, বহুতেই ছিলেকশ্যন কৰে পোষ্ট পাৰফৰ্মেঞ্চ আপোনালোকে ছিলেক্ট কৰে যে কলেজৰ কাৰণে, কিন্তু তেওঁলোকে ছিট কেপাচিটিও বহুতেই গুৰুত্ব নিদিয়ে। তাৰ বাবে কিছুমান আগৰ বেটছৰ কেণ্ডিডেটে বহুতো বেমেজালি পৰিছে, সেয়ে মই আপোনালোকক ছাজেষ্ট কৰিছোঁ আপোনালোকে ছিট কেপাচিটিটো এবাৰ ভালদৰে চাই ল'ব, তাৰপিছত আপোনালোকে সেই কলেজখনত এপ্লাই কৰিব। তো এতিয়া মই আপোনালোকৰ আগত অ'পেন কৰিছোঁ এখন লিষ্ট, আৰু এই লিষ্টখনতে আমাৰ অসমৰ যিবিলাক নেকি গভৰ্ণমেণ্ট এণ্ড প্ৰাইভেট বি এড কলেজ আছে, আৰু সেই কলেজবিলাকত আপোনালোকৰ ইনটেক কেপাচিটি অৰ্থাৎ ছিট কেপাচিটি কিমান আছে ইয়াতে সুন্দৰকৈ উল্লেখ কৰা আছে। তো আপোনালোকৰ ইয়াতে প্ৰথমতে উল্লেখ কৰা আছে প্ৰাইভেট বি এড কলেজ, অৰ্থাৎ আমাৰ অসমত টোটেল চাবলৈ গ'লে প্ৰাইভেট বি এড কলেজ টোটেল 50 আছে প্ৰাইভেট বি এড কলেজ, আৰু এই কলেজবিলাকত আপোনালোকৰ ছিট কেপাচিটি কিমান আছে ইয়াতে সুন্দৰকৈ উল্লেখ কৰা আছে। তো প্ৰথমতে আহিছে শিলচৰ কলেজ অফ এডুকেশ্যন, শিলচৰত আছে, আৰু এই কলেজখন আছে আসাম ইউনিভাৰ্চিটিৰ আণ্ডাৰত, আৰু এই কলেজখনত ছিট কেপাচিটি আছে অৰ্থাৎ ইনটেক কেপাচিটি 100 ছিট কেপাচিটি আছে। আৰু নেক্সট আছে বিবেকানন্দ কলেজ অফ টিচাৰ এডুকেশ্যন কৰিমগঞ্জ, আৰু এই কলেজখনো আসাম ইউনিভাৰ্চিটিৰ আণ্ডাৰতে আছে, টোটেল ছিট কেপাচিটি আছে 50। তো এনেধৰণে আপোনালোকৰ ইয়াতে টোটেল আমাৰ অসমত থকা প্ৰাইভেট বি এড কলেজবিলাকৰ আপোনালোকৰ ছিট কেপাচিটি ইয়াতে সুন্দৰকৈ উল্লেখ কৰা আছে, আৰু সেই কলেজখন আপোনালোকৰ কোনখন ইউনিভাৰ্চিটিৰ আণ্ডাৰত আছে সেইটো সুন্দৰকৈ উল্লেখ কৰা আছে। তো আপোনালোকে এই লিষ্টখন মোৰ ভিডিঅ'টোৰ ডিছক্ৰিপশ্যন বক্সত পাই যাব। তো নেক্সট মই আপোনালোকক লৈ আহিছোঁ আমাৰ অসমত থকা গভৰ্ণমেণ্ট বি এড কলেজৰ লিষ্টখনলৈ। তো টোটেল আমাৰ অসমত গভৰ্ণমেণ্ট বি এড কলেজ চাবলৈ গ'লে 20 বি এড কলেজ আছে, আৰু এই কলেজবিলাক বিশেষকৈ কলেজ অফ টিচাৰ এডুকেশ্যন CTE, তাৰ উপৰিও ইনষ্টিটিউট অফ এডভান্স ষ্টাডিজ ইন এডুকেশ্যন, আৰু ডিষ্ট্ৰিক্ট ইনষ্টিটিউট অফ এডুকেশ্যন এণ্ড ট্ৰেইনিং, যিটো নেকি চৰ্ট ডাইট বুলি কোৱা হয়, তো এই ইনষ্টিটিউটবিলাকৰ আণ্ডাৰত আছে। তো প্ৰথমতে আমাৰ অসমত থকা গভৰ্ণমেণ্ট কলেজ হৈছে বাণীকান্ত কলেজ অফ এডুকেশ্যন, আৰু এই কলেজখন আছে IASE, অৰ্থাৎ ইনষ্টিটিউট অফ এডভান্স ষ্টাডিজ ইন এডুকেশ্যনৰ আণ্ডাৰত আছে, আৰু এই কলেজখন গুৱাহাটীত আছে, আৰু এই কলেজখনৰ ছিট কেপাচিটি আছে 100, আৰু এই কলেজখন আছে গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত। আৰু নেক্সট কলেজখন হৈছে পোষ্ট গ্ৰেজুৱেট ট্ৰেইনিং কলেজ, আৰু এই কলেজখন আছে যোৰহাটত, আৰু এই কলেজখনৰ ছিট কেপাচিটি আছে 100। তো কলেজখন আছে ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ আণ্ডাৰত। আৰু নেক্সট আছে ছিক্সন মহাবিদ্যালয়, আৰু এই কলেজখন আছে CTE আণ্ডাৰত, অৰ্থাৎ কলেজ অফ টিচাৰ এডুকেশ্যনৰ আণ্ডাৰত, আৰু এই কলেজখন নগাঁৱত আছে, আৰু ছিট কেপাচিটি 100 আছে, আৰু এই কলেজখন গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত আছে। তো আপোনালোকে ইয়াতে কলেজবিলাকৰ নামবিলাক চাব পাৰিব, আৰু আপোনালোকৰ ছিট কেপাচিটি কিমান আছে ইয়াতে চাব পাৰিব, তাৰ উপৰিও এই কলেজখন কোনখন ইউনিভাৰ্চিটিৰ আণ্ডাৰত আছে তো আপোনালোকে ইয়াতে সুন্দৰকৈ ধুনীয়াকৈ চাব পাৰিব। তো আপোনালোকে ইয়াতে টোটেল চাবলৈ গ'লে গভৰ্ণমেণ্ট বি এড কলেজত টোটেল 1450 ছিট আছে টোটেল 20 গভৰ্ণমেণ্ট কলেজত। তো আপোনালোকে ইয়াতে লিষ্টবিলাকত আপোনালোকে চাই ল'ব কলেজবিলাকৰ নামটো। আৰু নেক্সট আপোনালোকে যদি 4-year ইণ্টাৰগ্ৰেডেড BA BEd নাইবা BSc BEd কোৰ্চ কৰিব বিচাৰে, তেনেহ'লে আপোনালোকে ইয়াতে কলেজৰ নাম পাব ডিপাৰ্টমেণ্ট অফ এডুকেশ্যন আসাম ইউনিভাৰ্চিটিত, টোটেল ছিট আছে 50, আৰু এই কলেজখন আছে আসাম ইউনিভাৰ্চিটিত। আৰু নেক্সট আছে তেজপুৰ ইউনিভাৰ্চিটি, টোটেল ছিট আছে 50, আৰু এই কলেজখন আছে তেজপুৰ ইউনিভাৰ্চিটিৰ আণ্ডাৰ। তো এনেদৰে আপোনালোকে ইয়াতে চাব। আৰু নেক্সট আপোনালোকে যদি CTE অৰ্থাৎ কলেজ অফ টিচাৰ এডুকেশ্যনৰ আণ্ডাৰত যদি আপোনালোকে 2-year MEd কোৰ্চ কৰিব বিচাৰে, তেনেহ'লে আপোনালোকে কলেজৰ নামবিলাক ইয়াতে পাব,
আৰু আপোনালোকৰ সিট কেপাসিটি আৰু আপোনালোকৰ কলেজ কেইখন কোনখন ইউনিভাৰ্সিটিৰ আণ্ডাৰত আছে তো এটা আপোনালোকে ধুনীয়াকৈ চাব পাৰিব তো এতিয়া আমি বিশেষকৈ আলোচনা কৰিম আপোনালোকে গভৰ্নমেণ্ট নাইবা প্ৰাইভেট বিএড কলেজ এখনত এডমিশ্যন কৰিবলৈ হলে আপোনালোকৰ ফিজ কিমান মই আপোনালোকক লৈ আহিছো ৱেষ্টাৰ্ণ গুৱাহাটী কলেজ অফ এডুকেশ্যন অৰ্থাৎ দক্ষিণ গুৱাহাটী বিএড কলেজখনলৈ আৰু এই কলেজখন বিশেষকৈ প্ৰাইভেট বিএড কলেজ আৰু আপোনালোকে এই প্ৰাইভেট বিএড কলেজখনত এডমিশ্যন কৰিবলৈ হলে আপোনালোকক কিমান ফিজ পৰিব ইয়াতে সুন্দৰকৈ উল্লেখ কৰা আছে তো আপোনালোকে এটা প্ৰথমতে দেখিব বিএড ফাৰ্ষ্ট ইয়াৰ ফিজ ষ্ট্ৰাকচাৰ 2019-21 তো এটা আপোনালোকে চাব এডমিশ্যন ফিজ আপোনালোকৰ টোটেল পৰিছে 2000 আপোনালোকৰ টিউশ্যন ফিজ 34,650 তো এনেধৰণে টোটেল চাবলৈ গ'লে আপোনালোকৰ ফিজ পৰিব টোটেল তো আপোনালোকে তললৈ যাব তেতিয়া আপোনালোকে দেখিব টোটেল 58,000 আপোনালোকৰ ফাৰ্ষ্ট ইয়াৰ এডমিশ্যনত আপোনালোকৰ টোটেল 58,000 পৰিব বিএড ফাৰ্ষ্ট ইয়াৰ এডমিশ্যন আৰু আপোনালোকে নেক্সট ছেকেণ্ড ইয়াৰৰ এডমিশ্যন কৰিবলৈ হ'লে আপোনালোকৰ ফিজ পৰিব টোটেল আপোনালোকে তললৈ যাব ইয়াতে দেখিব আপোনালোকে টোটেল 52,000 আপোনালোকৰ পৰিব তো এতিয়া আপোনালোকে টোটেল প্লাছ কৰি চাবলৈ গ'লে আপোনালোকৰ 110,000 টকা আপোনালোকৰ খৰচ হৈ আছে বিএড কলেজ এখনত এডমিশ্যন কৰিব বিচাৰে তো মই ভিডিঅ'টোৰ ডিছক্ৰিপশ্যন বক্সত এই কলেজখনৰ লিংকটো দি দিম কাৰণ ইয়াতে ধুনীয়াকৈ সুন্দৰকৈ উল্লেখ কৰা আছে যে ফিজ ষ্ট্ৰাকচাৰবিলাক তো আপোনালোকে চাই ল'ব পাৰিব তো নেক্সট মই এতিয়া আপোনালোকক জনাই আছোঁ আপোনালোকে গভৰ্ণমেণ্ট কলেজত বিএড কোৰ্চ কৰিবলৈ হ'লে আপোনালোকৰ কিমান ফিজ তো নেক্সট আপোনালোকক মই লৈ আহিছোঁ গভৰ্ণমেণ্ট বিএড কলেজ এখনলৈ আৰু এই কলেজখন হৈছে গভৰ্ণমেণ্ট বাণীকান্ত কলেজ অফ টিচাৰ এডুকেশ্যন আৰু এই কলেজখন আছে গুৱাহাটীত আৰু এই কলেজখন সম্পূৰ্ণ গভৰ্ণমেণ্ট কলেজ হয় আৰু ইয়াতে আপোনালোকে ফিজ ষ্ট্ৰাকচাৰটো চাব ইয়াতে দিয়া আছে ফিজ ষ্ট্ৰাকচাৰ বিএড ফাৰ্ষ্ট ইয়াৰ এডমিশ্যন ফ'ৰ ডি ছিজন 2017-19 অৰ্থাৎ 17-19 বেটছৰ ইয়াতে ফিজ ষ্ট্ৰাকচাৰটো দিয়া আছে বিএড ফাৰ্ষ্ট ইয়াৰ এডমিশ্যনৰ কাৰণে তো আপোনালোকে তললৈ যাব ইয়াতে আপোনালোকে দেখিব টোটেল ৰেচ আপোনালোকৰ দিয়া আছে 15,000 অৰ্থাৎ আপোনালোকৰ ফাৰ্ষ্ট ইয়াৰত বিএড কলেজত আপোনালোকে এডমিশ্যন কৰিবলৈ হ'লে গভৰ্ণমেণ্ট বিএড কলেজত আপোনালোকৰ 15,000 ফিজ পৰিব আৰু আপোনালোকে যদি কলেজৰ হোষ্টেল ব্যৱহাৰ কৰে তেনেহ'লে আপোনালোকৰ ফাৰ্ষ্ট ইয়াৰত আপোনালোকৰ 4,500 টকা খৰচ হ'ব তো এনেধৰণে টোটেল আপোনালোকে চাব গ'লে টোটেল আপোনালোকৰ 19,500 অৰ্থাৎ আপোনালোকৰ 20,000 টকা এটা ফাৰ্ষ্ট ইয়াৰ এডমিশ্যনৰ আপোনালোকৰ খৰচ হ'ব তো নেক্সট আপোনালোকক দেখুৱাই আছোঁ মই ছেকেণ্ড ইয়াৰৰ আপোনালোকৰ কিমান টকা খৰচ হ'ব তো নেক্সট মই আপোনালোকক লৈ আহিছোঁ ফিজ ষ্ট্ৰাকচাৰ বিএড ছেকেণ্ড ইয়াৰ এডমিশ্যন 2017-19 ফিজ ষ্ট্ৰাকচাৰটোলৈ তো ইয়াতে আপোনালোকে দেখিব ছেকেণ্ড ইয়াৰ এডমিশ্যনৰ কাৰণে আপোনালোকৰ টোটেল ফিজ পৰিব 10,000 টকা আৰু আপোনালোকে যদি কলেজৰ হোষ্টেল ব্যৱহাৰ কৰে তেনেহ'লে আপোনালোকৰ 4,500 টকা ফিজ পৰিব তো টোটেল চাবলৈ গ'লে আপোনালোকৰ ছেকেণ্ড ইয়াৰত 15,000 টকা এটা আপোনালোকৰ খৰচ হ'ব তো এতিয়া আমি ফাৰ্ষ্ট ইয়াৰ প্লাছ ছেকেণ্ড ইয়াৰ যদি কৰি চাওঁ অৰ্থাৎ আপোনালোকৰ ফাৰ্ষ্ট ইয়াৰত গৈছিল 20,000 আৰু আপোনালোকৰ ছেকেণ্ড ইয়াৰত বিশেষকৈ আপোনালোকৰ 15,000 তো চাবলৈ গ'লে আপোনালোকৰ 2 বছৰ বিএড কোৰ্চত ফাৰ্ষ্ট ইয়াৰ টু ছেকেণ্ড ইয়াৰ গভৰ্ণমেণ্ট বিএড কলেজ তো আপোনালোকৰ 35 নাইবা আপোনালোকৰ 40,000 আপোনালোকৰ পৰি যাব তো আপোনালোকে যদি প্ৰাইভেট বিএড কলেজত এডমিশ্যন কৰিব বিচাৰে তেনেহ'লে আপোনালোকৰ এডমিশ্যনৰ বাবতে আপোনালোকৰ 2 বছৰীয়া কোৰ্চত আপোনালোকৰ 1,00,000 টকা এটা আপোনালোকৰ খৰচ হ'ব তো বিশেষকৈ আপোনালোকৰ এন্ট্ৰেন্স এক্সামৰ ওপৰত ডিপেণ্ড কৰিব অৰ্থাৎ আপুনি কিমান ৰেংক আনিব পাৰে কিমান স্ক'ৰ কৰিব পাৰে এন্ট্ৰেন্স এক্সামত তো সেই অনুযায়ী আপোনালোকে কলেজবিলাক ছিলেকশ্যন পাব আৰু আপোনালোকে এডমিশ্যন পাব তো আশা কৰোঁ আপোনালোকে সকলোৱে এন্ট্ৰেন্স এক্সামটো ভালদৰে দিব আৰু আপোনালোকে ভাল কলেজ এখনত ছিলেকশ্যন পাব তো বিশেষকৈ আপোনালোকৰ প্ৰাইভেটত হ'লে আপোনালোকৰ টকা পইচা অকণমান বেছিকৈ খৰচ হ'ব আৰু গভৰ্ণমেণ্ট হ'লে আপোনালোকৰ পইচাটোৰ ক্ষেত্ৰত অকণমান ৰেহাই হ'ব তো আপোনালোকে এন্ট্ৰেন্স এক্সামটো সকলোৱে ভালদৰে দিয়ক আৰু সকলোৱে যাতে এখন ভাল বিএড কলেজত এডমিশ্যন কৰিব পাৰে আৰু যিহেতু ইয়াৰ আগৰ ভিডিঅ'ত মই আপোনালোকক জনাইছিলোঁ এন্ট্ৰেন্স এক্সামৰ বিষয়ে আৰু আপোনালোকৰ প্ৰিভিয়াছ ইয়াৰ কাট অফ কিমান গৈছিল সেই বিষয়ে আপোনালোকক জনাইছিলোঁ তো আপোনালোকে সেই ভিডিঅ'টো এবাৰ চাই ল'ব ছিলেবাছবিলাক কভাৰ কৰিব আৰু নেক্সট ভিডিঅ'ত মই আপোনালোকৰ প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনৰ ওপৰত এটা ভিডিঅ' বনাই দিম এন্ট্ৰেন্স এক্সামৰ আপোনালোকে সেই কুৱেশ্যন পেপাৰবিলাক চাব পাৰিব তো আপোনালোকৰ বাবে মই এইখিনিয়ে সহায় কৰিব পাৰিলোঁ তো আপোনালোকৰ যদি এই ভিডিঅ'টোৰ দ্বাৰা সহায় হৈছে তেনেহ'লে ভিডিঅ'টো লাইক কৰিব আৰু আগলৈ এনেধৰণৰ এডুকেশ্যনেল ইনফৰ্মেশ্যনবিলাক পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে থকা বেল আইকনটো প্ৰেছ কৰি দিব নাপাহৰিব ধন্যবাদ।